এদুন গা ধুইছা? এই ফেলে চোৱাচোন, ইমান গৰম পৰিছে। গৰমত তাই গা ধুৱাই দিলে ইমান বেছি ভাল পায়। মনোমাই লাহেকৈ গা ধুৱাব পৰা হৈছে। মাকো মাক বুলি কয়, কেনেকে শিকি যায় দেখিছে নাই? মই কৰি থাকোঁতে তাই একো নেজানে, একো কৰিবই নেজানে। মা ধুৱাই দিয়কচোন, মা পিন্ধাই দিয়কচোন। তেতিয়া ধুৱাবলৈ ভয় লাগে, অকণি আছিলে যে ধৰিব পৰা হ'লো, এতিয়া ধুৱাব পাৰো আৰু। ইমানেই যে গৰম পৰিছে। হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আমি ভালে আছোঁ, আপোনালোকৰ হয়তো ভালে আছে। স্কুলৰ পৰা আহিলোঁ, আহি গা পা ধুই আজৰি হ'লোঁ। একদম মূৰৰ ওপৰত ৰ'দটো লৈ লৈ সেইফালে কাপোৰ মেলিছোঁ, গা ধোৱা কাপোৰখিনি। আৰু তথাপিও একদম ঘাম চাম পূৰা ওলাই গৈছে, মানে গা ধোৱাৰ পাছতো ঘাম। আৰু গম পাইছে কিমান বেছি গৰম। আৰু ৰাতিপুৱা আমাৰ স্কুল এতিয়া সোনকালে হৈছে, আপোনালোকে চবেই জানেই আৰু, যিসকলৰ ল'ৰা ছোৱালী আছে সেইবিলাকেতো জানে আৰু, নিউজত সকলোবোৰ দিয়ে থাকে ন, নজনাৰ কোনো কথাই নাই। ৰাতিপুৱা 7:30 বজাতে স্কুল হয়, গতিকে আমি 6 বজাতে মানে চব ঘৰৰ কাম বন সামৰি স্কুললৈ যাব লাগে। ৰাতিপুৱা স্কুল গৈ বহুত বেছি ভাল লাগিছে, খালি বেয়া লাগে যেতিয়া মানে মূৰৰ ওপৰত ৰ'দটো লৈ পেলাই আকৌ ঘৰলৈ আহিব লাগে নহয়, সেইখিনি সময়তে বেয়া লাগে। কিন্তু ঘৰ সোনকালে আহি পাওঁ, সেইফালে ভাল লাগে। আচলতে সকলোৰে এটা ভাল ছাইড বেয়া ছাইড থাকে ন, কিবা এটা বিচাৰিবলৈ গ'লে কিবা এটা নাপাওঁ, তেনেকুৱা হয়। আৰু সোনটো এইফালে ওলাইছে, সি ডিউটিলৈ। এতিয়া ময়ো ভাত পানী খাওঁ, ইহঁতি ভাত পানী খাই আজৰি হ'ল। ৰাতিপুৱা অকল দালিয়া অকণমান খাই স্কুললৈ গ'লোঁ। এখেতে মই ৰাতিপুৱা আৰু মৰ্ণিং ইমান খাবও নোৱাৰি ন, এতিয়া খাই মেলি লওঁ, তাৰপিছতে আকৌ আপোনালোকক লগ পাম। ভাত খাই আহিলোঁ আৰু আহি পেলাই আপোনালোকক এটা বস্তু দেখুৱাওঁ বুলি ভাবিছোঁ। কালি মানে দেখুৱাম দেখুৱামকৈ দেখুৱা নহ'ল কালি ভিডিঅ'টোত, আচলতে ভিডিঅ'টো তাতে সামৰি দিলোঁ যে আহি পেলাই ঘৰ পালোহি। মুনুৰ কাৰণে যিটো আঙুঠি আনিছিলোঁ সেইটো আপোনালোকক দেখুওৱা নহ'ল, যিটো অসমীয়া গহনাৰ আঙুঠি। কালিয়ে মুনুৱে বাৰু চালে, কিন্তু আজি পিন্ধিয়াই দেখুৱাই দিলে ফাইনেলি। সঁচাকৈ আঙুঠিটো বিৰাটেই ধুনীয়া। আৰু অকণমানিজনীৰ কাৰণে এইটো দি পঠিয়াইছিলে, এনেই মাৰি দিয়াচোন দুখ নোপোৱাকৈ। ধুনু লাগিছে দেই পূজা, থেংক ইউ, তোমাক দেখুৱাই দিলোঁ, কালি দি পঠাইছিলা যে। ধুনু ধুনু, আই ধুনু, তাই খবৰ নাই আৰু, দুদিনমান হ'লে ষ্টাইল কৰিবলৈ শিকিব, চুলিত কি মৰা, কাটা মৰা, ক্লিপ মৰা। তাইও ক'ব পাৰে, মোবাইল ধুৱাই দিয়াৰ লগে লগে কম যে চিঞৰা মাৰি হ'ল। এই দুদিন হৈছে এনেকৈ খুব চিঞৰি কলকলাবলৈ শিকিছে, ভৰি আঙুলিটো নি পেলাই মুখত সোমোৱাবলৈ শিকিছে। আকৌ চিঞৰিলে, জোৰকৈ চিঞৰা। অত্যন্ত গৰমত আপোনালোকে কি খাইছে বাৰু? আমি যে আজি তিয়ঁহ খাবলৈ এয়া তিয়ঁহ কাটি আছোঁ, ফ্ৰিজত ভৰাই থৈছিলোঁ। ফ্ৰিজত ভৰাই থ'লে তিয়ঁহবোৰ ঠাণ্ডা হৈ থাকে আৰু তেতিয়া চাবৰ কাৰণে ইমান বেছি ভাল লাগে নহয়। ঠাণ্ডা বস্তু এটা খাই দিয়াৰ লগে লগে এনেও কিবা গাটো বহুত মানে দেহাটো হাত পৰি যায়। তিয়ঁহ কাটি হৈ গ'ল আৰু এতিয়া কলা নিমখ দি পেলাই খাব লাগিব। গৰমৰ কোবত থাকিব নোৱাৰি মুনু আৰু অকণমানিজনী সদায় এইকেইদিন কৰিডৰটোতে হৈছে। আমাৰ কৰিডৰটো মানে বহুত ঠাণ্ডা, ডাঙৰকৈ আকৌ কথা ক'বলৈও ভয় নহয়। অ' মুনুমা উঠো, ইচ্ছা অনুযায়ী লোৱা, হৈ যাব হৈ যাব। আৰু বহুত ধুনীয়া বস্তু আহিলে দেই। স্কুললৈ যোৱাৰ পিছত সদায় কওঁ কাটি খাবা কাটি খাবা, এদিনো নোখোৱা নহয়। মই কাটি দিয়াৰ লগে লগে এতিয়া ভাল বস্তু ঘৰতে আছে, চাওক, কেতিয়াও কাটি নাখায় দেই। বাবলু, কচু খাবলৈ মন গৈছে মুনুৰ বোলে, কচু থুৰি খাবলৈ মন গৈছে। পিছফালে কচু থুৰি এখিনি আছে আৰু উঠি মেলি আহিলে, তাইও উঠিলে। এইফালে আমাৰ অকণমানিজনী দদুৰ লগত অকণমানিজনী উঠি আহিলে, কি অকণমান বহিছিলোঁহে, এতিয়া আকৌ তাই বোলে কচু বুটলিবলৈ যায়। তো আজি কচু থুৰিকে খাওঁ নেকি ব'লা মামানো, আজি তেতিয়াহ'লে কচু থুৰি খাম। খালি বিলাহী নাই নহয়, মই কিহৰ লগত খাম? বিলাহী
বিলাহী নহয় আছে মানে যেটো দোকানৰ পৰা কিনি অনা বিলাহীটো আছে আৰু ঘৰৰ যেটো হৰু বিলাহী হে হৰু বিলাহীটোৰ লগত ভাল লাগে এনে বদমাছি নকবা মাংখ নাই না আজি দে নহয় আনিব অক অক আকো মাংখ হাঁ লাগিব না মা টাইম খুব জুকাই থাকে মই মানে মাংখ খাই ভাল পাও না যে তেতে হে কানে জুকাই থাকে খুব জুকাই কা কৈছা হবনা আছাকে উলি দে কৈছান এনে কৈ আছা তুমি হসাকে কৈছো বুলি কক এদিয়া মতা ভিডিও কৰি আছে বুলি গমেই নাপাওঁ কটাৰী দুখন কিন্তু মানুহ এজনী তাৰমানে মুনুৱে কি কৰিলে মোক এফালে আনিলে মেলিলে উধাও পলালে মই অকলে অকলে বুটলিলো দুখন কটাৰী লৈ লৈ এতিয়া মই এইখিনি আৰু এইখিনি বুটলিলো দেখাই দিয়াচোন মানুহ এয়া কচুথুৰি এতিয়া ৰাতিকে আজি কচুথুৰিয়ে খাম কিহৰ লগত খাব কৈ দিয়া এতিয়া কৈ আছিলে কচুথুৰিৰ লগত বোলে গাহৰি মাংস খাবলৈ ভাল আছিলে বোলে এতিয়া কেনেবাকে পাপাক কোৱা যেন পাইছো ৰাতিকেহে গম পাম আৰু কিহে খাব এনেকুৱা বদমাছ ছোৱালী মোক এনেকে দি পেলাই তাই কেঁচুৱা ল'লেগৈ দেখিছেনে বাৰু আমাৰ বাবলুৱে আম এটা ফ্ৰিজত সোমোৱাই থৈছিলে অকল এটা তাৰে এডোখৰ মোক দিছে এডোখৰ দিছে মুনু শুন মুনু খাবা নি আম খাবা আম খাবা অকণমান ডাঙৰ হৈ লোৱা দেই শুন বাচন ধোৱা চাবোন নাই আৰু বোলে কিবা কিবি নাই তাকে এবাৰ মুনুৱে লগ ধৰিছে মোক দোকানলৈ কিন্তু আৰু কি কি ফচাই নাজানো সেইকাৰণে বেগটো মই এইটো দি দিলে ল'ম অকণমানজনী ল'ম অকণমান আবেলি ওলাই গ'লে ভালো লাগে ৰ'দটো এতিয়া মানে ৰ'দ পৰিলে একেবাৰে ধুনীয়া বতৰ হৈছে এইখিনি সময়ত গোটেই দিনটো ইমান জ্বলা জ্বলা মানে একদম গা গোটেই স্কিন চিস্কিন জ্বলি যোৱা নিচিনা লাগিছে এইখিনি সময়ৰ পৰাহে ভাল লাগে আৰু অকণমান ওলাই গ'লে বাহিৰৰ বতাহটো পালে ভালো লাগে কিমাননো ভিতৰতে সোমাই থাকিব তাইকো ভিতৰতে সোমোৱাই থোৱা নিচিনা হৈছে আৰু অকণমানিজনী সাধাৰণতে এনেকৈ উলিয়াই অনা নহয়েই এতিয়া প্ৰথম উলিয়াই আনিছোঁ ইমান ভাল পাইছে নহয় তাই চাওকচোন আৰু ৰ'দটো যোৱাৰ পাছত এনেও ডাঙৰ মানুহে ওলাই আহি ভাল পায় ন তাতে সৰু ল'ৰা ছোৱালীটোৱে আৰু কিমান ভাল পায় আজিৰ পৰা চাগে আমনিয়ে কৰিব নেকি সেইখিনি সময়ত ওলাই আহিবলৈ সোণটো আহি মানে এইমাত্ৰ পাইছেহি আৰু সোণটোৱে আজি একচুৱেলি এচিটো আনিছে মুনুৱে শুনিব বুলি কয় এচিটো আনিছে হা ৰ'ব মই কৈ আছোঁ কিন্তু তাইক মানে মোবাইল এটা আনিছে বুলি এইটো দিম মানে দেই আজি এইটো সম্পূৰ্ণ প্ৰেংক কৰিম আজিলৈকে আমি এইটো কাম কৰি নাই পোৱা তাইৰ ৰিয়েকশ্যন কি হয় মানে চাম একদম তাইক পোৱা নাই পটককৈ মোৰ মনলৈ আহিলে মোৰ মোবাইলটো অনা এইটো মানে আছিলে হা মোৰ মোবাইল অনা এইটো বক্স আছিলে মই মাজে মাজে সেইফালে চাই আছিলে সেইফালে পটকে আকৌ ওলাই দিবহি পাৰে ন তো সোনকালে মই প্ৰেংক কৰিম কিন্তু অকণমান গধুৰ কৰিবৰ কাৰণে ইয়াত কিবা এটা সোমোৱাব লাগিব তো সোমোৱাই লওঁ মানে এইটো আনিছে বুলিহে ক'ম এ চি আনিছে বুলি নকওঁ মানে দেই তো এইফালে এতিয়া সোনটোৱে গাড়ীখন সোমোৱাই লওক তাৰপিছতে আমি প্ৰেংকটো একদম ষ্টাৰ্ট কৰিম আৰু মই আপোনালোকক দেখুৱাম ৰ'ব একচুৱেলি এইটো এ চি হয় এইটো এ চি আনিছে এতিয়া মানে কি হ'ল বেলেগ একো বিচাৰি নাপালোঁ সোনটোৰ যিটো মোবাইল আছে সেই মোবাইলটোকে ইয়াত ভৰাই দিওঁ মানে দিয়া মই এতিয়া অকণমান কিবা পটককৈ দেখাকৈ হেৰি নকৰিবা আকৌ অফ কৰি থোৱা অফ কৰি থোৱা অফ কৰি থোৱা মোবাইলটো অফ কৰি দিয়া গম পাব জানো নহয় নহয় হেৰিটো কভাৰ চভাৰ খুলি দিয়া নেকি হ'ব এনেকৈ দিয়া দি দিয়া ওপৰত কাগজখন ওপৰত দিয়া কাগজখন ওপৰত দিয়া নাই অনা মোবাইল তাইক প্ৰেংক কৰিম মোবাইল সেই তেৰি প্ৰেংক কৰিম ন এইটো ৰবা অকণমান দিন শুলে নেকি কি কি কিবা বস্তু এটা আনিছোঁ কি কোৱা তুমি আন্দাজত কোৱা অকল মাছ বুলি নহয় নহয় তোমালৈ এটা ধুনীয়া বস্তু আনিছে কি কোৱা কোৱা পাৰ্টি খোৱাবা নাই কোৱা সঁচাকে মাছ খোৱাবা সুন্দৰ মাছ খোৱাবা তাৰ ফূৰ্তিটো একদম ক'বই পোৱা নাই এতিয়া খুলি চাবানে এইটো চোৱা পচন্দ হৈছে নাই এইটো চোৱা পচন্দ হৈছে নাই পাপাক দি দিয়া পাপাক দি দিয়া অকণমান জনী পাপাক দি দিয়া টোপনি গৈছে তেনেকৈ নহ'ব নহয় তেনেকৈ নহ'ব নহয় থেংক ইউ বুলি আগে কৈ লোৱা তুমি ভাল লাগিছে নহয় কেলে ওপৰত পঢ়া নাই নি এইটো নহয় নি অঁ মোৰটো নিচিনা অঁ থেংক ইউ কৈ দিয়া আকৌ মুনুৰ বহুত বেছি ফূৰ্তি অকণমানিজনী কৈ আছে মোবাইল পাই গ'লোঁ
মোবাইল পাই গেলো, ইয়াহু, থ্যাংক ইউ। এতিয়া আনবক্সিং কৰিব কোনোৱে? আনবক্সিং মোবাইল পাই গলো, মোবাইল পাই গলো, লাগিলে ফাইনেলি এতিয়া যিটো বস্তু মুনুৱে বিচাৰিছিলে সেইটো বস্তু একদম সম্পূৰ্ণ মুখৰ আগত বাৰু। এতিয়া ইয়াত লগাব লাগিব ন, ধুনীয়াকৈ হ'ব পাৰিব। আৰু মই আপোনালোকক কৈছোঁ যে মুনুক যিটো মানে প্ৰেংক সেইটো মই কৰিম বুলি ভবাই নাই, মা ভাগৰ কমপ্লিট প্লেনিং আছিলে, মায়ে কৰিলে মুনু ভাগৰ এক মিনিট মনটো বেয়া লাগিল, মাকো কোৱা নাই, মা খালী আগফালে দেখাই দিব আনি পেলাই এতিয়া মুনুক দেখাই দিছে। ৰাতি ভাত পানী ৰান্ধি কমপ্লিট হৈ গ'ল আৰু অথনি মুনুৱে পোৱাটো হ'ল বাৰু, দোকানলৈ যে গৈছিলোঁ মাংস অলপো আনিলোঁ কিন্তু ৰন্ধা নহ'ল, মানে শুনটোৱে মাছ অলপ আনিলে, তাকে মাছ আলু বিলাহী দি ৰান্ধিলোঁ আৰু অকণমানি যদি হোৱাইছিলে, এও নহ'লে, গৰম বেছি হৈছে, কাইলৈৰ পৰা শুব। আজি আপোনালোকে ক'ব যে মুনুৰ যিটো প্ৰেংক সেইটো কেনেকুৱা লাগিলে, তোমাৰ কেনেকুৱা লাগিলে যে প্ৰেংকটো? মজা লাগিলে, সঁচা বুলি একদম সঁচা বুলি ভাবি গৈছিলে। এনেকুৱা ভিডিঅ' আচলতে আমি বনোৱাও নাছিলোঁ আৰু এইটো কোনো প্লেনিঙো নাছিলে, যে ফোনটোৱে মোক ফোন কৰিও পোৱা নাই যে মা আজি এচিটো নিম, দোকানলৈ যাওঁতে সি ফোন কৰিছে, কিবা মানে কিবা কিবি ধেমালি কৰি কৰি ফোন কৰি আছে, মা মাছ এপিচ নিম নেকি, এপিচ নিম নেকি, এনেকৈ কৈ আছে। সেইকাৰণে ভবাও নাছিলোঁ বাৰু এনেকুৱা কিবা হ'ব বুলি, আৰু ফোনটো মই মানে কেলকুলেটৰ কিবা হিচাপ কৰিবলৈ লৈছিলোঁ, মই বোলো মই কেলকুলেটৰত কিবা হিচাপ কৰি আছোঁ দে বুলি কৈ ফোনটো কাটি দিলোঁ, যদিও ক'লেহেঁতেন চাগে, আৰু মুনু লগত আছেনে নাই সেইটো উমভাম লৈছিলে, মই বোলো মুনুৱে মই অকণমানিজনীয়ে দোকানলৈ আহিছোঁ সেইকাৰণে নক'লে চাগে বাৰু, তথাপিতো আহি পোৱাৰ লগে লগে যে ব্ৰেইনটোত মোৰ এনেকুৱাকৈ খেলালে যে মই আজি বোলো এটা প্ৰেংক কৰোঁ। তো বহুখিনি ভিডিঅ'ৰ মাজত আজি ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে জনাব, আৰু যদি ভাল পালে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰিব, ভাল লগাকৈ আপোনালোকে যিবোৰ কমেণ্ট দিয়ে সেই কমেণ্টবিলাকে আমাক বহুত বেছি উৎসাহিত কৰে। যিসকলে নতুনকৈ আহিছে সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব যাতে আপোনালোকে নেক্সট ভিডিঅ'টো চাব পাৰে, আৰু নতুনকৈ অহাসকলৰ কাৰণে মই কৈ দিছোঁ মুনু কোন আপোনালোকে সুধিও থাকে, আগৰ পৰা চোৱাখিনিতো জানে মুনু মোৰ ছোৱালী, এফালৰ পৰা ছোৱালী মানে মোৰ ল'ৰাই বিয়া পাতি আনিছে, মোৰ ছোৱালী নাই আচলতে, মুনুৱে মোৰ ছোৱালী আৰু ছোৱালী হৈ গ'ল, ছোৱালীটো নাছিলে, দুজনী ছোৱালী আহিব, আৰু এজনী আহিব লগা আছে, অকণমানিজনী তোমাৰ নাতিনী এইটো আছে, দুজনী লক্ষ্মী আছে, আৰু এজনী আহিব, তো সেইখিনি সময়লৈকে আৰু আপোনালোকে বাট চাব লাগিব, লগতে আশীৰ্বাদ কৰিব যাতে সকলোৱে আমি এনেকৈ মিলা প্ৰীতিৰে থাকিব পাৰোঁ, আৰু যিসকলে আগৰ পৰা ভিডিঅ'টো চাই আছে সেইসকললৈ বহুত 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 থেংক ইউ। গতিকে আজি বিদায় লৈ দিওঁ, মই গা পা ধুইও আজৰি হ'ব লাগিব, সোনকালে দি মেলি ল'লেহে আকৌ গা পা ধুব পাৰিম, আৰু আজিকালি গা চা নোধোৱাকৈ শুবও নোৱাৰি, গতিকে আজিলৈ বাই বাই, বাই বাই, বাই বাই।